মহাক্ষত্র মহাপুণ্যস্থান গুরু জনাই পাতি থই গোল নামরে উদ্যান ভকতে লয় নিতে কৃষ্ণ গুণ নাম আমিও যাও আহা পূর্ণ হইব মনস্কাম আমার পূর্ণ হইব মনস্কাম কৃষ্ণ আউনীআটি সত্ৰৰ ফালে আগবাঢ়ি গৈ আছোঁ এয়া চক এয়া আউনীআটি সত্ৰৰ হ'লে আমি গৈ থকাত দেখিছোঁ যে কাৰ্ডবৰ্ডত মাছৰ আকৃতিৰ কিছু বাণী লেখা আছে এয়া আপোনালোকে নিশ্চয় দেখিলে আমি এতিয়া গৈ আছোঁ আমি সত্ৰৰ পিনে আগবাঢ়ি এয়া এইটো দেখিলে সংগ্ৰহালয় এইটো চক মিউজিচিয়াম আৰু এয়া আমাৰ সত্ৰ এইখন সত্ৰৰ দৰ্জা বুলিয়ে ক'ব পাৰি আৰু ইয়াত মানুহবিলাকে ইয়াত ফটোশ্বুট কৰি আছে আৰু ইয়াত ব্যৱস্থা আছে হাত ভৰি ধোৱা হাত ভৰি ধুই সেই সত্ৰৰ ভিতৰত সোমাব লাগে এয়া চক পানীৰ ব্যৱস্থা বহুত উন্নত হয় আৰু এতিয়া আমি সত্ৰৰ ভিতৰত প্ৰৱেশ কৰিম ইয়াত আপোনালোকে নিশ্চয় দেখি আছে ভিডিঅ'টো মোৰ লগত সম্পূৰ্ণ চাব এয়া আমি এতিয়া সত্ৰৰ এয়া চাওক আমি সত্ৰৰ চাৰিওকাষে ঘূৰিছোঁ ফ্ৰেণ্ডছ ইয়াত বৈষ্ণৱসকলে নাম গাই আছে কিন্তু মই চাউণ্ডটো কাটি দিব লগা হ'ল আৰু ভিডিঅ'টো অলপ ফাষ্ট মুডত দেখাইছোঁ আপোনালোকে নিশ্চয় চিনি পাইছে টাইম মানে ভিডিঅ'টো বহুত দীঘলীয়া হ'ব আৰু আমি সেৱা কৰি সত্ৰৰ ভিতৰত সোমালোঁ এয়া চাওক ইয়াত তাল বজাইছে আপোনালোকক মই তালৰ শব্দ শুনাব নোৱাৰিলোঁ চ' চৰি ইয়াত আমি সেৱা কৰিম সেৱা কৰাৰ পিছত আমি মণিকূটত প্ৰৱেশ কৰিম এয়া আমাক সেৱা কৰা হৈ গৈছে আৰু মণিকূটৰ কাষত আছে জয় আৰু বিজয় আপোনালোকে নিশ্চয় দেখিছে এয়া চাওক আমি মণিকূটৰ সুন্দৰ পৰিৱেশ আপোনালোকক দেখাইছোঁ এয়া চাওক আমি সুন্দৰ পৰিৱেশ আপোনালোকক দেখাইছোঁ এয়া চাকি জ্বলাইছে মানে এয়া চাওক এয়া বৰ্তমান মানুহ বহুত কম আহিছে কাৰণ বহুত সোনকাল হৈ আছে এয়া আপোনালোকক মই মণিকূটৰ পৰিৱেশ দেখাইছোঁ এয়া আমি এতিয়া চাকি বন্তি জ্বলালোঁ জ্বলাৰ পিছত দান পাত্ৰত বৰঙণি আগবঢ়াব পাৰে এয়া আমি চাকি গছ আপোনালোকক জ্বলাই দেখাইছোঁ এয়া দেখিলে চাকি জ্বলোৱা হৈ গৈছে এতিয়া আমি চাকি গছ ওপৰত উঠাই ল'লোঁ আৰু এতিয়া আমি সেৱা কৰিম এয়া চাওক কিছু বহুত কম সময়ৰ ভিতৰতে মানুহ কিমান হৈ গ'ল আৰু এয়া আমি সেৱা কৰি নিৰ্মালি ল'লোঁ এতিয়া আমি গৈ আছোঁ পৰ্যল গ্ৰহণ কৰিবলৈ এয়া আমাক এতিয়া পৰ্যল দিব এয়া চাওক আমি এতিয়া পৰ্যল গ্ৰহণ কৰা হৈ গৈছে আপোনালোকে মোক নিশ্চয় চিনি পাইছে চাগে এতিয়া আমি যাম পীতাম্বৰদেৱ গোস্বামীৰ আৱাসগৃহৰ পিনে ব'লক আমি গৈ আছোঁ এয়া চাওক আপোনালোকক মই দেখাইছোঁ এয়া আমি আহি গৈ আছোঁ আপোনালোকে নিশ্চয় দেখিছে এয়া জয় বিজয় হাতত থকা গদা আপোনালোকক দেখাইলোঁ এতিয়া আমি পীতাম্বৰদেৱ গোস্বামীৰ আৱাসগৃহৰ পিনে যাম তাৰ আগতে আপোনালোকক দেখাইছোঁ বহুত পুৰণি চন্দন কাঠ এজোপা এয়া আপোনালোকে নিশ্চয় দেখিলে ফ্ৰেণ্ডছ ভইচটো অলপ বেয়া হ'ব পাৰে চ' মাফ কৰি দিব আৰু এয়া আমি আহিলোঁ পীতাম্বৰদেৱ গোস্বামীৰ কাষলৈ আপোনালোকে নিশ্চয় পীতাম্বৰদেৱ গোস্বামীক চিনি পায় এয়া চাওক তেখেতৰ আৱাসগৃহত আমি প্ৰৱেশ কৰিলোঁ আৰু আমাৰ লগত আমাক চিনিয়ে পায় তথাপিতো সুধিলে আৰু যি দি আৰু এতিয়া আমি নিৰ্মালি ল'লোঁ এয়া পীতাম্বৰদেৱ গোস্বামীৰ আৱাসগৃহৰটো আপোনালোকক দেখাম এয়া নিৰ্মালি একেবাৰতে দি দিলে এইটো চাওক বহুত সুন্দৰকৈ ৰাখিছে এয়া চাওক এয়া মানুহ এইটো এটা হৰিণা আপোনালোকে নিশ্চয় চিনি পাইছে কাঠেৰে বনোৱা হয় এয়া আমি এতিয়া আপোনালোকক দেখাম আৰু এটা ভাল দৃশ্য ফ্ৰেণ্ডছ
সেই চাইডটো দি আহিলেও পায় আপোনালোকে যোনবিলাকে আহিছে তেওঁলোকেতো গম পায়। আৰু এচক এটা ডাঙৰ পুখুৰীৰ সন্মুখলৈ আপোনালোকক লৈ গৈছোঁ ফ্ৰেণ্ডছ। এতিয়া পুখুৰীত পানী বৰ্তমান কমি আছে, এতিয়া বাৰিষা কাল আহিছে, হ'ব পানী আপোনালোকে নিশ্চয় জানে। এয়া আমি ফটো মাৰিবলৈ অলপ আহিলোঁ আৰু ফ্ৰেণ্ডছ ভিডিঅ'টো অনেই হৈ আছিলে। এয়া ইয়াত কাছও আছে বুলি কোৱা শুনিছোঁ ফ্ৰেণ্ডছ, আছে কাছও আপোনালোকক এতিয়া দেখাবলৈ মানে। এয়া ফ্ৰেণ্ডছ আমি জাষ্ট ফটোটো কিমান মাৰিলোঁ। এয়া চাওক মাছে কলকলাই আছে, আপোনালোকে নিশ্চয় দেখিলে। এয়া চাওক, এয়া আপোনালোকক মই পুখুৰীৰ চাৰিওকাষটো দেখাবলৈ যত্ন কৰিছোঁ। এতিয়া আমি যাম ডেকা গোঁসাই তালৈ। ব'লক ফ্ৰেণ্ডছ গৈ আছোঁ, আপোনালোকক মই বাটৰ দৃশ্য দেখাইছোঁ। এয়া বেছি দূৰ নহয়, অলপ দূৰ গৈ আমি পাই যামগৈ। ফ্ৰেণ্ডছ ভিডিঅ'টো মই অকণমান স্কিপ কৰি কৰি বনাইছোঁ যাতে ভিডিঅ'টো দীঘলীয়া নহয় আৰু আপোনালোকে অসুবিধা নাপায় যে কমপ্লিট ভিডিঅ'টো ৱাচ কৰে। আৰু ফ্ৰেণ্ডছ এয়া সত্ৰত থকা ল'ৰাবিলাকে কেনেকৈ আছে আপোনালোকে নিশ্চয় দেখিছে। আৰু ফ্ৰেণ্ডছ সত্ৰলৈ যদি আহিম বুলি ভাবিছে আপোনালোকে পাল্লামত আহিব, বহুত মানুহ ভিৰ হয়, আপুনি ভালকৈ চাব পাৰিব। আৰু এয়া চাওক, এয়া যোৰহাটৰ পৰা অহা মানুহ হয়। এয়া আমি ডেকা গোঁহাই বাসগৃহ আপোনালোকক দেখাইছোঁ, এতিয়া আমি ডেকা গোঁহাই তাত সোমাম। এয়া আমি এতিয়া সেৱা কৰি ল'ম, এয়া বৰঙণি তাতিছোঁ। আৰু আমাৰ লগত সুধিছে, আমাৰ মামা কলিকতাত থাকে, কলিকতাৰ পৰা আহিছে, আমি গোলাঘাটৰ পৰা আহিছোঁ। এয়া চবকে নিৰ্মালি দিলে। এতিয়া আমি এয়া ফ্ৰেণ্ডছ আৰু ভিডিঅ'টো দীঘলীয়া নকৰোঁ, ভিডিঅ'টো আপোনালোকক কমপ্লিট চাব। এতিয়া আমি সত্ৰৰ বহা কিছুমান দেখাইছোঁ, এয়া চাওক কিমান ধুনীয়া, একেই ৰঙৰ বহা হয়, চব হালধীয়া কালাৰ। এয়া আৰু সত্ৰৰ পৰিৱেশ এটা ইমান ইয়াত